চাইকেলখনত এবুজা কাপোৰ লৈ মহিলাগৰাকী আগুৱাই গৈছে। কেতিয়াবা বজাৰে বজাৰে, কেতিয়াবা মানুহৰ ঘৰে ঘৰে, এয়া তেওঁৰ নিত্য নৈমিত্তিক জীৱন। ৰদ বৰষুণৰ কথা চিন্তা কৰিবলৈ তেওঁৰ আহৰি নাই, নামি পৰিছে জীৱন সংগ্ৰামত। পিছে কিয় বাছি ল'লে এই জীৱন? এওঁ ৰাণু বৰা, ঘৰ নাৰায়ণপুৰ বৰকাঠনিত। স্বামী দীৰ্ঘদিন ধৰি অসুস্থ, ঘৰত আছে তিনি সন্তান, কিন্তু ৰাণু বৰাই কাৰো পুতৰ পাত্ৰ হ'ব নিবিচাৰিলে, সেয়ে বাছি ল'লে এই পথ। মোৰ মানে লোকক হাত পাতিবলগীয়া হোৱা নাই, নিজে কৰিছোঁ খাইছোঁ, বা লোককো কাপোৰ কানি এনেকৈ চলাই মেলি দি মেলি নিজে চলিছোঁ, বা ল'ৰা ছোৱালীকেইটাকো চলাইছোঁ। আৰু এতিয়া ৰাণু বৰাই এইদৰে নাৰায়ণপুৰা গ্ৰাম্যাঞ্চলৰ ঘৰে ঘৰে কাপোৰ বিক্ৰী কৰি ফুৰিছে, নিজৰ পৰিয়ালটোক পোহপাল দিছে, স্বামীৰ চিকিৎসাৰ খৰচ উলিয়াইছে, সন্তানৰ পঢ়াৰ খৰচো যোগাৰ কৰিছে। ৰ'দ বৰষুণ বুলিবলৈ নাই, বাৰিষা খৰালি বুলিবলৈ নাই, একে টাইমৰ একেটাই। আকৌ দুখ পৰিবলৈ নিদিওঁ, তেনেকৈ দিওঁ, মানুহটোকো ঔষধ পাতি আনি এনেকৈ খুৱাই মেলি মানুহটোকো এনেকৈ ৰাখোঁ, ৰাখিছোঁ আছে ঘৰতে। দৃঢ়মনা ৰাণু বৰা সকলোৰে আদৰ্শ হওক, নিজৰ জীৱন যুঁজত সফলতাৰে জয়ী হওক, এয়াই কামনা। নাৰায়ণপুৰৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট ৰাজৰ সৈতে নিত্যানন্দ বৰুৱা, প্ৰাগ নিউজ।